নমস্কাৰ বন্ধুসকল, দা টাইনি ৱৰ্ল্ড ইউটিউব চেনেললৈ আপোনালোকক আকৌ স্বাগতম জনাইছোঁ। আজি অন্য এটি ফুলৰ ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আপোনালোকক আজি এডেনিয়াম ফুলৰ লগত জড়িত অন্য এটা বিষয় আপোনালোকৰ আগত উপস্থাপন কৰিম। এইটো মোৰ পুলিটো দেখিছে আপোনালোকে, এডেনিয়াম ফুলৰ পুলি। তেনেই সৰু আৰু এটা পুলি দেখাইছোঁ, এইটো দুইটা পুলি কিন্তু একেলগে পচোৱা। এইটো আচলতে যিখন ট্ৰেড মই পচাইছিলোঁ তাতে পুলিটো থাকি গ'ল, সেইকাৰণে সৰু হৈ আছে, আৰু এইটো ৰুই থোৱাৰ কাৰণে এইটো ডাঙৰ হ'ল অলপ। বাৰু যি কি নহওক, এই আপোনালোকে সকলোৱে জানেই এডেনিয়ামটো মৰু গোলাপ বুলি কোৱা হয়। ইয়াৰ ফুলপাহৰ লগতে যিটো কডেক্স আছে, এই কডেক্সটো আপোনালোকে মন কৰিছে, এই কডেক্সটোত সৌন্দৰ্যটো থাকে। যিসকলে ইণ্টাৰনেট বা ঘৰতো হয়তো বহুতে কৰিছে আৰু নাৰ্চাৰীবিলাকতো দেখিছে যে এডেনিয়াম ফুলৰ কডেক্সটোত কিমান এটা সৌন্দৰ্য থাকে। সৌন্দৰ্যটো আপোনালোকে মন কৰিছে। এই সৌন্দৰ্যটো আনিবৰ বাবে, কডেক্সৰ যিটো সৌন্দৰ্য, সেই সৌন্দৰ্যটো আনিবৰ বাবে আমাক বহুত ডাঙৰ গছৰ প্ৰয়োজন নাই। আমাক আচলতে সৰু পুলি লাগে, ঠিক এনেকুৱা বা এনেকুৱা। ডাঙৰটো কৰিব পাৰি, ডাঙৰটো কেনেকৈ কৰিব পাৰি সেইটো মই আপোনালোকক দেখুৱাম, কিন্তু সৰু পুলিটো অলপ ভাল হয়। এই পুলিটো আপোনালোকে দেখিছে, ডাঙৰটো কেনেকৈ কৰিব মই তাকো দেখুৱাম। ঠিক আছে, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। মই কেমেৰাটো অকণমান তললৈ লৈ লৈছোঁ। বন্ধুসকল, আপোনালোকে মোৰ থাম্বনেইলত যিখন ফটো দেখিছে, সেই ফটোখনত দেখুওৱাৰ দৰে আপোনালোকেও আপোনালোকৰ এডেনিয়ামজোপাৰ কডেক্স গঠন কৰিব পাৰিব। সেইটো কেনেকৈ কৰিব মই আহকচোন চাওঁ। প্ৰথমতে আপোনালোকে কি কৰিব পাৰে, এই কডেক্সটো দেখিছে, এই কডেক্সটোৰ এইডাল হৈছে মূল শিপা। এই মূল শিপা এডাল দেখিছে, এই মূল শিপাডাল এইডাল যদি আমি এনেদৰে ৰুই থৈ দিওঁ আৰু এই শিপাডাল এইডালেই থাকিব, কিন্তু ইয়াৰ কডেক্সটো ডাঙৰ হৈ গৈ থাকিব, শকত হৈ যাব এনেকুৱা। আৰু এই কডেক্সটোত আপোনালোকে জানে ইয়াত পানী জমা হৈ থাকে, যিহেতু ই এবিধ মৰু উদ্ভিদ। যদি পানী নোপোৱা সময়তো ইয়াৰ পৰাই এডেনিয়াম গছজোপাই আপোনালোকে পানী লৈ থাকিব পাৰে, যেতিয়ালৈকে কডেক্সটো শুকাই নাযায়। ইয়াত আচলতে পানীখিনি জমা হৈ থাকে। এতিয়া ইয়াত বিভিন্ন ধৰণৰ এই কডেক্সটোত শ্বেপ দিবৰ কাৰণে আমি কি কৰিব লাগিব, আমি এই যিডাল মূল শিপা আছে, সেই শিপাডাল আমি কাটি দিব লাগিব। মই কটাৰ আগতে কি কৰিছোঁ আপোনালোকে চাই লওক। মই কেঁচি এখন ব্যৱহাৰ কৰিছোঁ, আচলতে পুলিটো সৰু কাৰণে মই কেঁচি ব্যৱহাৰ কৰিছোঁ। ষ্টেৰিলাইজ কৰি ল'বৰ কাৰণে আপোনালোকে এনেদৰে কৰি ল'ব পাৰে। ঠিক আছে, এতিয়া আপোনালোকে এই যিডাল মূল শিপা আছে, এই মূল শিপাডাল মই আপোনালোকে চাব, মূল শিপাডাল মই এতিয়া কাটি দিম। আপোনালোকে লক্ষ্য কৰিব, এনেদৰে কাষত যিবিলাক চুলি শিপা আছে এইখিনি আপোনালোকে নাকাটিব। দেখিছে যে যিডাল শিপা, মূল শিপাডাল এইডাল কাটিম, আৰু এইখিনি আমাৰ থাকি যাব। ওপৰৰ যিখিনি শিপা এইখিনি থাকি যাব। ওপৰত কেইডালমান শিপা থকাকৈ এই যিডাল মূল শিপা, সেই শিপাডাল এনেদৰে চাওক, এনেকৈ কাটি দিলোঁ। দেখিছে? এতিয়া এনেদৰে কাটি দিয়াৰ পাছত কি হ'ব, এই যিখিনি চুলি শিপা আছে যে, এই চুলি শিপাখিনি মূল শিপালৈ ৰূপান্তৰিত হ'ব। এতিয়া আপোনালোকে এই পুলিটো যেতিয়া মই এইটো আপোনাৰ পট ৰেডি কৰি থৈছোঁ, এটা সৰু পট লৈছোঁ। যিহেতু পুলিটো সৰু, ডাঙৰ পট ল'লে কি হ'ব, আপোনাৰ তাত পানী চানী জমা হৈ যাব পাৰে আৰু কডেক্সটো গেলি যাব পাৰে, ফাংগাছ লগাৰ চান্স থাকে। গতিকে আপোনালোকে এনেদৰে কাটি দিব। মই আৰু অকণমান কাটি দিছোঁ, চোকা হ'ব লাগে, মোৰ এখন অকণমান বেয়া হৈছে। এতিয়া ইয়াত মই চাফ আছে ফাংগিচাইড অলপ সানি দিম ইয়াতে। এনেদৰে ফাংগিচাইড সনাৰ পাছত আপোনালোকে কি কৰিব, কিছু সময় 2-3 ঘণ্টা
বা এদিন আপোনালোকে এনেদৰে ৰাখি দিব, বা নাৰাখিলেও কোনো কথা নাই, আমি চাৰ্ফ ব্যৱহাৰ কৰিছোঁ। এনেদৰে ৰাখি দিয়াৰ পাছত কি কৰিব, এইটো আপোনালোকে এনেদৰে ৰুই দিব পাৰিব। ইয়াত এইটো চাওক, ইয়াত এনেদৰে ৰুই দিব পাৰিব, আৰু ৰুই দিয়াৰ লগে লগে এই শিপাকেইডাল মূল শিপালৈ ৰূপান্তৰিত হ'ব। আপোনালোকক ক'লোৱেই। আৰু কডেক্সটো ওপৰত ৰাখিব, কডেক্সটো এনেদৰে। এনেদৰে তাৰপাছত আৰু এটা পদ্ধতি মই আপোনালোকক জনাম। তাৰপাছত আচলতে কি কৰিব লাগে, আপোনালোকে, মই আৰু এজোপা আপোনাক গছ দেখাইছোঁ আপোনালোকক। এই গছজোপা দেখিছে, ইয়াৰ ভিতৰ অংশটো একো নাই। এইটো ইয়াত দেখিছে নহয়, কিন্তু ইয়াত কাষত এইবিলাক শিপা আছে, দেখিছে? এইটোৱে আচলতে আমাৰ যিটো মূল পদ্ধতিটো এইটোৱে। এইটো মই কেনেকৈ কৰিছিলোঁ আপোনালোকক দেখুৱাম। এই পুলিটোক লৈ মই আপোনালোকক দেখুৱাম এতিয়া। এই পুলিটো আপোনালোকে দেখিছে। এই পুলিটো ঠিক তেনেদৰে মই পুনৰ কাটি দিম, ষ্টেৰিলাইজ কৰি লৈছোঁ। এইটো মই কেনেকৈ কাটিম আপোনালোকে চাই থাকক। বহুতে হয়তো ঘৰলৈ অনা এডেনিয়ামজোপা এনেদৰে কাটিবলৈ ভয় কৰিব পাৰে, বেয়া লাগিব পাৰে, কিন্তু কাটি দিব পাৰি। এইটো কাটি দিলোঁ, দেখিছে? এইটো কাটি দিয়াৰ পাছত আপোনালোকে এইখিনি কাটি দিব পাৰে, বা ইয়াতো কাটি দিব পাৰে আপোনালোকে, কোনো কথা নাই। ইয়াতো কাটি দিব পাৰে ধুনীয়াকৈ। মই আৰু অকণমান ওপৰত কাটি দেখাইছোঁ। এইটো মন কৰিব যাতে চোকা হয় দেই। মোৰ এইখন অলপ সেৰেকা হৈছে, যিমান চোকা হয় সিমান ভাল। এইটো দেখিলে? এতিয়া এই শিপাখিনি ইয়াত থাকি গ'ল, দেখিছে? এই শিপাকেইডাল এতিয়া আমি কি কৰিম, আৰু তাৰ আগতে আৰু এটা কাম কৰিবলগীয়া আছে। এতিয়া এই যে ভিতৰৰ অংশখিনি, এইখিনি মই এনেদৰে এইটো চাওক আপোনালোকে। মই আপোনালোকক এজোপা এডেনিয়াম দেখাইছিলোঁ, কেনেদৰে আমাৰ সেই বস্তুটো হ'ল। এইটো উলিয়াই দিলে, দেখিলে? ছালটো আপোনালোকে এৰুৱাই নিদিব। এইটো দেখিছে, ভিতৰটো মই একেবাৰে খুলি দিলোঁ। এইটো চাওক, এইটো খুলি দিয়াৰ পাছত আপোনালোকে কি কৰিব, এটা মই সৰু থাম্পত ব্যৱহাৰ কৰিছোঁ। এই থাম্পটটো ইয়াতে লগাই দিম ৰ'ব। তাৰ আগতে মই চাৰ্ফ ব্যৱহাৰ কৰি লওঁ। এতিয়া এইটো পচি যোৱাৰ কোনো ভয় নাই। আপোনালোকে অলপো ভয় নকৰিব। এইটো যদি মই ইয়াতো কাটি দিওঁ, তথাপিও গছজোপা মৰি নাযায়।
আচলতে এডেনিয়াম বচাবৰ কাৰণে যিমান টান বুলি ভবা হয় সিমান টান নহয় আৰু ইমান সহজো নহয়। জানিলে কথাখিনি একেবাৰে সহজ, নাজানিলে অলপ টান হয়। দেখিছে? এতিয়া ইয়াৰ পৰা কি হ'ব, মই 2জোপা গছ আপোনালোকক দেখুৱাইছোঁ। এই গছজোপা ইয়াত আপোনাৰ এইকেইডাল শিপা দেখিছে, এই শিপাকেইডাল ঠিক এইকেইডাল শিপা নহয়, কিন্তু এইজোপাত সম্পূৰ্ণ এনেকুৱাতে কাটি দিয়া হৈছিল। এনেকুৱাতে কাটি এইটো খুলি দিয়াৰ কাৰণে ইয়াৰ পৰা এইখিনিৰ পৰা মানে এই অংশটোৰ পৰা নতুনকৈ শিপা ওলালে। আৰু এইকেইডালতে আমি শ্বেপটো দিব লাগিব। ইয়াত মূল শিপা নাই, আপোনালোকে মন কৰিছে, ইয়াত এডালো মূল শিপা নাই, ইয়াত এইকেইডাল শিপা আছে। এই শিপাকেইডালে মূল শিপা হ'ব। ইয়াতে আমি এটা সুন্দৰ শ্বেপ দিব পাৰিম। বুজি পাইছে? ঠিক তেনেদৰে ইয়াতো এতিয়া আমাৰ যিহেতু এই শিপাকেইডাল আছেই, গতিকে এই শিপাকেইডালকে আমি সেই যিটো শ্বেপ, সেই শ্বেপটো দিব পাৰিম। এতিয়া আপোনালোকে এনেদৰে মই আপোনালোকক একেলগে ভিডিঅ'টো কৰাৰ কাৰণে সম্পূৰ্ণকৈ ভালকৈ শুকুৱাই মেলি কেনেদৰে কৰিব লাগে সেইটো নেদেখুৱাওঁ। এইটো আপোনালোকে এনেদৰে লগোৱাৰ পাছত শুকুৱাই ল'ব। চাফখিনি শুকাবলৈ দিব। শুকাবলৈ দিয়াৰ পাছত আপোনালোকে কি কৰিব, এইটো মই থাম্পত ব্যৱহাৰ কৰিছোঁ, চাওক। এই থাম্পতটো ইয়াত সোমোৱাই দিলোঁ, দেখিছে? ইয়াত সোমোৱাই দিলোঁ। ইয়াত সোমোৱাই দিয়াৰ পাছত এই শিপাকেইডাল মই ইয়াত এনেদৰে ৰছী এডালেৰে বান্ধি দিম। ইয়াৰ কিছু চুলি শিপা আমি কাটি দিব পাৰোঁ। আৰু কাটিলে এটা কথা মন কৰিব, আপোনালোকে ফাংগিচাইড লগাবলৈ নাপাহৰিব। মই ইয়াৰ ওপৰৰ যিকেইডাল মূল শিপা আছিলে সেই শিপাকেইডাল ৰাখি বাকীখিনি কাটি দিছোঁ। দেখিছে? ইয়াত এডাল, দুডাল, তিনিডাল, চাৰিডাল, পাঁচডাল, ছডাল, সাতডাল, আকৌ এবাৰ চাইছোঁ, 1 2 3 4 5 6 সাতডাল আমি মানে এই যে আপোনালোকে দেখিছিলে থাম্বনেইলটোত, তেনেদৰে আমি পাম। এতিয়া আমি এইটো এনেদৰে ধুনীয়াকৈ বান্ধি দিম। খালি বন্ধাটো আপোনালোকে ভালদৰে বান্ধিব। এইটো আপুনি শ্বেপটো যেনেদৰে ৰাখিব, এই শিপাকেইডালৰ শ্বেপটো তেনেকুৱাই হ'ব। আপোনালোকে বান্ধোতে সেইকাৰণে ভালদৰে বান্ধিব। দেখিছে আপোনালোকে মই কেনেকৈ বান্ধি দিলোঁ। এতিয়া পুনৰ মই যিবিলাক কটা অংশ আছিলে সেইবিলাক আকৌ এবাৰ ফাংগিচাইড লগাই দিছোঁ শিপাবিলাকত। মই ফাংগিচাইড হিচাপে চাৰ্ফ ব্যৱহাৰ কৰিছোঁ। এতিয়া এই এডিনিয়াম পুলিটো এনেদৰে পটত আপোনালোকে এনেদৰে ৰুই দিব। মন কৰিব যাতে এই অংশটো পোত খাই নাযায়, কটা অংশটো। তেতিয়া কি হ'ব, আপোনাৰ যিটো আমাৰ যিবিলাক আমাৰ এই শিপাকেইডাল দেখিছে আপোনালোকে, মই বান্ধি দেখুৱাই দিছোঁ, এই শিপাকেইডালেই মূল শিপালৈ ৰূপান্তৰ হ'ব।
এনেদৰে ৰুই দিব। এইটো মই ৰুই দিলোঁ, দেখিছে এয়া। ঠিক আছে, মই আপোনালোকক এইটো যিটো আমাৰ পুলি আছিলে, মই যিটো আগত কৰি থৈছিলোঁ সেইটো আপোনালোকক দেখাইছোঁ। সেইটো মই আচলতে গোটেই গছজোপা এনেকৈ আধাতে কাটি দিছিলোঁ, আৰু কাটি দিয়াৰ পাছত মই জাষ্ট মাটিত মানে টাবত এনেকৈ ৰুই থৈছিলোঁ। ৰুই থোৱাৰ পাছত যিটো কটা অংশ আছিলে, সেই কটা অংশটোৰ কটাৰ পাছত আৰু এটা কাম কৰিছিলোঁ, এই ভিতৰটো যিটো মই খুলি দিছিলোঁ, এইজোপা গছত মই কৰি দেখুওৱাৰ দৰে এনেদৰে খুলি দিয়াৰ পাছত এই যিখিনি ছাল আছিলে, সেই ছালখিনিৰ পৰা এই শিপাকেইডাল ওলালে, দেখিছে। এই পদ্ধতিটো মই ভাল পাইছোঁ, আপোনালোকেও এনেদৰে কৰিব পাৰে। এনেদৰে শিপাখিনি ওলোৱাৰ পাছত এতিয়া মই অন্য এটা পটিং থাম্পত মই ব্যৱহাৰ কৰিছোঁ। এই থাম্পটোতো এনেদৰে বান্ধি লৈ ঠিক আগৰটোৰ পদ্ধতিৰে ইয়াত আপোনালোকে দেখিছে, এইকেইডাল ইয়াত এতিয়া আমাৰ আটাইকেইডাল মূল শিপাই হৈ পৰিছে। এইখিনি এনেদৰে আমি বান্ধি বাকী কেইজোপা গছ কৰাৰ দৰে, বাকী যি দুজোপা গছ মই কৰিছিলোঁ তেনেদৰে বান্ধি লৈ আপোনালোকে ৰুই দিলে মানে তেনেকুৱা এটা আপোনালোকে থাম্বনেইলত দেখাৰ দৰে এটা কোডেক্স পাব। দেখিছে, এইটো মই এনেদৰে বান্ধি লৈ ৰুই দিম। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে যিহেতু ফুল ভাল পায়, এডেনিয়ামৰ এটা সুন্দৰ কোডেক্স পাবৰ বাবে আপোনালোকেও এনেদৰে কৰিব পাৰে। চেষ্টা কৰি চাওক, বিফল হোৱাৰ কোনো কথা নাই। এটা সুন্দৰ কোডেক্স আপোনালোকে লাভ কৰিব। যি কি নহওক, আপোনালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ থাকিল। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পাৰিলে, যদি বেয়া নাপায়। ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰি দিব যিসকলে ফুল ভাল পায় তেওঁলোকৰ মাজত। আৰু ময়ো যাতে আগলৈ এনেধৰণৰ ভিডিঅ' আপোনালোকৰ বাবে আগবঢ়াই যাব পাৰোঁ। থেংক ইউ।